Hello everyone, মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। মই আজি আপোনালোকৰ ওচৰলৈ এটা ফ্ৰকৰ প্যাটাৰ্নটো লৈ আহিছো। এই ফ্ৰকটো দেখিছেনে? এই ফ্ৰকটো খুবেই এটা ধুনীয়া মৰম লগা ফ্ৰক। কালাৰ কিন্তু জাস্টিফাই হোৱা নাই। সাৰ্ফ কালাৰে কয়নে গ্ৰীনে কয় বা পাতলা গ্ৰীন কিন্তু দেই। যি কি নহওক আৰু কিন্তু কালাৰটো সেম আনে ভিডিও আৰু ৰিয়েলত বহুত বেলেগ আহিছে। তো মই এইটো ফ্ৰক বনাইছিলো ধুনীয়া এটা প্যাটাৰ্ন আপোনালোকে প্যাটাৰ্নটো চাব পাৰে কেনেকুৱা ধৰণৰ এনেকুৱা কি প্যাটাৰ্ন বুলি কয় বা এইটো নামটো নাজানো কিন্তু প্যাটাৰ্নটো মোৰ খুবেই ভাল লাগিছিল আৰু ফ্ৰকটো বহুত ধুনীয়া হৈছিল দেখিছে নহয় সৰু বাচ্চাৰ কাৰণে 6 মান্থ টু 1 ইয়াৰৰ বেবিৰ কাৰণে হ'ব এইটো ফ্ৰকটো। তো এই ফ্ৰকটো যেটো প্যাটাৰ্ন দি গুঠিছে সেই প্যাটাৰ্নটো মই আপোনালোকক আজি দেখাম। সো বলক ভিডিওটোৰ মাজলৈ 4 প্লাই উল লৈছো। এয়া এনেকৈ পকাই ল'ব আঙুলিত 4.5 mm খলা লৈছো। এতিয়া চাই থাকিব। প্ৰথমতে মই স্লিপ নোট দিলাম। স্লিপ নোট কেনেকেনো দিয়ে হেতু মোৰ বেলেগ ভিডিওত আছে তথাপি মই দেখাই দিছো। এয়া চাওক এনেকৈ ল'ব পাৰে বা আপোনালোক যদি একদম বিগিনাৰ হয় তেতিয়া হলে এনেকৈ দি চাই লওক। এনেকৈ জাস্ট এটা ৰোল কৰিব কৰি এইখন লৈ যায় এইফালে দি এনেকৈ ধৰি আনিব আনি এটো টানি দিব এনেকৈ টানি দিব। এয়া স্লিপ নোট একদম ইজি। তো মই স্লিপ নোট এটা বনাই ললো আৰু ফ্ৰী হ্যান্ড দি বনাব টাইট কে নবনাব। এনেকৈ চেইন বনাব এটা চেইন হৈ গ'ল। নেক্সট এটা চেইন হৈ গ'ল। দুটা ফ্ৰী হ্যান্ড টানি নিদিব। 3টা 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 20টা চেইন হৈ গ'ল। 20টা চেইনৰ পিছত 3টা এক্সট্ৰা চেইন দিব 1 2 3 দিয়া হৈ গ'ল। এতিয়া 1 2 3 3টা চেইন এক্সট্ৰা আৰু এই 20 নম্বৰ চেইনটো 20 নম্বৰ চেইনত আপুনি ডাবল ক্রোশে এটা বনাই দিব 1 2 ডাবল ক্রোশে বনাই দিব। ডাবল ক্রোশে বনাব চাগে জানে আপোনালোকে বহুত ইজি হয় ডাবল ক্রোশে বনোৱাটো। এতিয়া এটা ঘৰ এৰি আকৌ এটা ডাবল ক্রোশে বনাই দিব। তাৰ কাৰণে এটা চেইন ল'ব আকৌ এক ঘৰ এৰি আন ঘৰত ডাবল ক্রোশে এটা দিব। আকৌ এটা চেইন এক ঘৰ এৰি আনটো ঘৰত ডাবল ক্রোশে। এনেদৰে মই গোটেই ৰোটো কমপ্লিট কৰি লৈছো। আপোনালোকে চাই থাকক। কমপ্লিট হৈ গ'ল। এতিয়া 3টা চেইন বনালো বনাই এই ঘৰটো এৰি দিম ওচৰৰ স্পেচটো এৰি দি নেক্সট স্পেচত মই দুটা ডাবল ক্রোশে একেলগে বনাম চাব। এটা দুটা হৈ গ'ল। এটা চেইন লম আকৌ দুটা ডাবল ক্রোশে বনাম এটা আৰু এয়া দুটা ডাবল ক্রোশে বনালো। এতিয়া এই ওচৰৰ স্পেচটো এৰি দি নেক্সট স্পেচটোত আকৌ দুটা ডাবল ক্রোশে বনাম
এই এটা ডাবল ক্ৰচে আকৌ আন এটা ডাবল ক্ৰচে বনাই এটা চেইন দি দিম আকৌ দুটা ডাবল ক্ৰচে বনাম চাই লওক দুটা ডাবল ক্ৰচে হৈ গ'ল আকৌ ওচৰৰটো স্পেচটো এৰি আনটো স্পেচত মই আকৌ দুটা ডাবল ক্ৰচে দিম দুটা এনেকৈ গোটেই ৰ'টো কমপ্লিট কৰি ল'ম চাই থাকিব লাষ্ট ৰোৰে লাষ্ট পাৰ্ট হৈ গ'ল এতিয়া ইয়াতে আকৌ তিনিটা চেইন জুৰিম হৈ গ'ল এতিয়া এয়া যিটো স্পেচ আছে নহয় এই স্পেচটোত তিনিটা ডাবল ক্ৰচে দি দিম ডাবল ক্ৰচে দিলোঁ লগতে এটা স্পেচ দিলোঁ আকৌ তিনিটা ডাবল ক্ৰচে দিলোঁ হৈ গ'ল এতিয়া ডাইৰেক্ট এইটো ডাইৰেক্ট নেক্সট যিটো স্পেচ আছে নহয় নেক্সট স্পেচটোত তিনিটা ডাবল ক্ৰচে দিম এটা স্পেচ আকৌ তিনিটা ডাবল ক্ৰচে তিনিটা ডাবল ক্ৰচে নেক্সট স্পেচত আকৌ তিনিটা ডাবল ক্ৰচে এনেকৈ গোটেই ৰো কমপ্লিট কৰিব লাগিব এণ্ডত মই দেখাই আছোঁ আপোনালোকক লাষ্ট তিনিটা ডাবল ক্ৰচে এটা স্পেচ তিনিটা ডাবল ক্ৰচে হৈ গ'ল বাকী যি এইটো তিনিটা ডাবল ক্ৰচে আগৰ ৰোটোৰ সেইটোৰ 3 নম্বৰ ডাবল ক্ৰচেট বা এনেকৈ স্পেচত মই কানেক্ট কৰি দিম এটা ডাবল ক্ৰচে হৈ গ'ল এয়া এতিয়া আকৌ তিনিটা ডাবল ক্ৰচে দি ষ্টাৰ্ট কৰিম নেক্সট ৰো দুটা ডাবল ক্ৰচে লৈছিলোঁ এবাৰ তিনিটা ল'লোঁ এবাৰ চাৰিটা ল'ম এটা দুটা তিনিটা চাৰিটা ডাবল ক্ৰচে বাকীখিনি মোটামুটি আগৰ যেনেকৈ কৰিছোঁ তেনেকৈ এটা চেইন আকৌ চাৰিটা ডাবল ক্ৰচে নেক্সট স্পেচ এৰি নেক্সট স্পেচটোত এইটো স্পেচত মানে এইটোৰ পিছত এইটো স্পেচ নেক্সট স্পেচ পৰে এইটো নপৰে গতিকে নেক্সট স্পেচত আকৌ চাৰিটা
ডাবল ক্ৰচে এটা দুটা তিনটা চাৰিটা এটা চেইন আকৌ চাৰিটা ডাবল ক্ৰচে এনেকৈ গোটেই ৰটো কমপ্লিট কৰাৰ পিছত মই আপোনালোকক দেখাই আছোঁ 4 নম্বৰ ৰটো এনেদৰে কমপ্লিট হৈ গ'ল এতিয়া চাৰিটা ডাবল ক্ৰচে আৰু এটা স্পেচ আৰু চাৰিটা ডাবল ক্ৰচে এনেকৈ কমপ্লিট কৰিলোঁ গতিকে লাষ্টত চাব এয়া কমপ্লিট হৈ গ'ল কমপ্লিট হোৱাৰ পিছত জইনটো এনেকৈ দিম আমি তো দেখিছেনে এইটো স্পেচ আগৰ যিটো 3rd নম্বৰ ৰটোৰ যিটো ষ্টাৰ্টিং আছিলে তিনটা চেইন লৈ পেলাই কৰিছিলোঁ সেইটোত ডাবল ক্ৰচে এটা দি পেলাই জইন কৰি দিলোঁ দেখিছে ইফালে এনেকৈ দেখিছে এনেকৈ মানে পেটাৰ্ণটো হৈ যাব তো এতিয়া কি কৰিম এতিয়া নেক্সট যিটো ৰ আছে সেইটো অলপ ডিফাৰেণ্ট আৰু তেনেদৰে আপুনি 5-6টা ডাবল ক্ৰচেলৈকে আপুনি বঢ়াই যাব পাৰিব পেটাৰ্ণটো সেনেকৈ ফুটি উঠিব এইটো ষ্টাৰ্ট এইটো এৰি দিব এটা এৰি দিব দি পেলাই নেক্সটটোৰ পৰা ডাবল ক্ৰচে গাঁঠিব চেইন এইবাৰ এইটোত এনেই নৰ্মেলি এইটোত 5টা গাঁঠিব লাগিছিলে যিহেতুকে 4টা মই এইটো ৰোতে 4 নম্বৰ ৰোত গাঁঠিলোঁ 5টা এইটোত গাঁঠিব লাগিছিলে কিন্তু আমি এনেকৈ নাগাঁঠো অলপমান প্ৰচেছটো বেলেগ হ'ব চাই লওক ডাবল ক্ৰচে ল'ব নেক্সট চেইনটোৰ পৰা এটা দুটা তিনটা এইটো যে স্পেচ আছে এইটোত এটা ডাবল ক্ৰচে এনেকৈ ল'লোঁ লৈ এটা চেইন গাঁঠিলোঁ আৰু সেম স্পেচতে এটা ডাবল ক্ৰচে ল'লোঁ মানে আল্টিমেটলি 4টা ডাবল ক্ৰচে ইফালে 4টা ডাবল ক্ৰচে ইফালে হ'ব এটা ডাবল ক্ৰচে ল'লোঁ লৈ নেক্সট চেইনটোত এটা ল'লোঁ আকৌ নেক্সট চেইনটোত এটা ল'লোঁ দুটা হৈ গ'ল আৰু এইটো চেইনত এটা ল'লোঁ এটা চেইন এৰি দিলোঁ নেক্সট ওচৰৰ আৰু এটা চেইন এৰি দিলোঁ আকৌ 3rd চেইনটোৰ পৰা আকৌ এটা চেইন ল'লোঁ আকৌ তাৰ কাষৰটোত এটা ল'লোঁ আকৌ এটা ল'লোঁ তাৰপিছত এইটো স্পেচত এটা ল'লোঁ লৈ চেইন এটা দিলোঁ আকৌ এটা স্পেচত ল'লোঁ চাওক নেক্সট চাই যাব এইটো স্পেচত এটা ল'লোঁ এইটো লাষ্ট পেজত নলওঁ ইয়াৰো লাষ্ট পেজত নলওঁ নেক্সট পেজৰ পৰা ল'ম মানে লাষ্টটো এৰি বাকীখিনি স্পেচত মানে ডাবল ক্ৰচে দি মাজৰ যিটো স্পেচ আছে চেইন স্পেচ সেইটোত এটা চেইন এটা স্পেচ এটা চেইন গাঁঠি আমি এই ৰ'টো কমপ্লিট কৰিম মই লাষ্টত আপোনাক শ্ব' কৰি আছোঁ চাই যাব মোৰ এই ৰ'টো কমপ্লিট হৈ গ'ল 4টা চেইন তাৰপিছত এটা স্পেচ 4টা চেইন এনেকৈ গোটেই ৰ'টো কমপ্লিট কৰিলোঁ কৰি লাষ্টত এইটো স্পেচত ডাবল ক্ৰচে দি পেলাই জইন কৰি দিলোঁ নেক্সট মই যদি কওঁ আপোনালোকক যে এইটো চেইন ইয়াৰ পৰা আমি চেইন স্পেচ কেনেকৈ বঢ়াম বা আমি চেইন কেনেকৈ বঢ়াম আমিতো আল্টিমেটলি গৈ পেলাই ফ্ৰক এটা যদি বনাওঁ ছাপ'জ এইটোৱে ফ্ৰক যেতিয়া মই বনাইছোঁ এইখিনিৰ তুলনাত একদম তলৰখিনিৰ তুলনাত ওপৰখিনি বহুত চেপ গতিকে মই এইটো চেইন বঢ়াব লগা হৈছে এইখিনি বনাবৰ কাৰণে মই চেইন বঢ়াব লগা হৈছে এইখিনিত কিন্তু চেইন কম আছিলে
চাওক সেইখিনি শেপ খোৱা আৰু এইখিনি অকণ ফ্লেয়াৰটো বেছি তো এইখিনি কেনেকৈ কৰিম এইখিনিৰ কাৰণেও মোৰ ইয়াতে আইডিয়া আছে এইবাৰ মই চেইন বঢ়াই আপোনালোকক দেখাম আপোনালোকে পিছত এনেকৈ ডিজাইন বনাব পাৰিব ফ্ৰক বনাব পাৰিব এইটো পেটাৰ্ণ দি আপুনি শ্ৰাগ বনাব পাৰিব ছুৱেটাৰ গাঁঠিব পাৰিব স্কাৰ্ট বনাব পাৰিব টপ বনাব পাৰিব এনেকৈ বহুত ধৰণৰ আইডিয়া আছে বেবী ব্লেংকেটো বনাব পাৰিব মাফলাৰ গাঁঠিব পাৰিব এনেকৈ বহুত কিবা কিবি কৰিব পাৰিব গতিকে এইবাৰ মই আপোনাক চেইনটো বঢ়াই পেলাই দেখাই আছোঁ চাই থাকিব 3টা চেইন ল'লোঁ নৰ্মেলি যেনেকৈ লওঁ আমি তেনেকৈ তাৰপিছত চেইনটোৰ পিছত এটা স্পেচ চেইনৰ এটা চেইন আমি এৰি দিলোঁ দি পেলাই নেক্সট চেইনৰ পৰা ডাবল ক্ৰচি গাঁঠিম এয়া এটা দুটা তিনটাৰ পিছত স্পেচ আহিল তো ইয়াতে মই দুটা একেলগে ডাবল ক্ৰচি দিম এটা দিলোঁ দুটা দিলোঁ দুটা দিয়াৰ লগে লগে কিমানটা হৈ গ'ল এটা দুটা তিনিটা চাৰিটা পাঁচটা চেইন হৈ গ'ল বা মানে 5টা ডাবল ক্ৰচি হৈ গ'ল এতিয়া এটা চেইন ল'ম আৰু দুটা ডাবল ক্ৰচি একেলগে দিম এটা দিলোঁ আকৌ এটা দিলোঁ দুটা হৈ গ'ল দি মেলি ইয়াতে কাষৰ চেইনৰ পৰা আকৌ ডাবল ক্ৰচি ষ্টাৰ্ট কৰি দিলোঁ ডাবল ক্ৰচি দিলোঁ এইটো লাষ্ট চেইনটো এৰি দিম আকৌ ইয়াৰে লাষ্ট চেইনটো এৰি দিম সেকেন্ড চেইনৰ পৰা আকৌ সেম ডাবল ক্ৰচি আৰম্ভ কৰিম এয়া আগৰ প্ৰসেছৰ নিচিনাই খালি চেইন স্পেচত আমি কেতিয়াবা যদি এটা ডাবল ক্ৰচি দি এটা চেইন দি এটা ডাবল ক্ৰচি দিওঁ কেতিয়াবা দুটা ডাবল ক্ৰচি এটা চেইন দুটা ডাবল ক্ৰচি হেনেকৈ দি পেলাই আমি চেইনবিলাক পঢ়াব লাগিব তেতিয়াহে দেখাত ধুনীয়া হ'ব ইয়া চাওক ইয়াতে 5টা হেনেকৈ নেক্সট টাইমত আপুনি যদি বঢ়াব বিচাৰে ইয়াৰ পিছত যদি আপোনাক লাগে আকৌ বেছি ডাঙৰ কৰোঁ আকৌ বঢ়াওঁ তেতিয়াহ'লে ইয়াতে 6টা কৰি দিব মানে এইখিনিতো 3টা থাকিবই মানে 4টা থাকিব 4টা থাকিব আৰু এই জায়গাটোত দুটা চেইন হয় দুটা ডাবল ক্ৰচি এই জায়গাটোত আকৌ এই জায়গাটোত দুটা ডাবল ক্ৰচি এটা চেইন দুটা ডাবল ক্ৰচি দিব পাৰে বা যদি কমাব বিচাৰে তেতিয়াহ'লে ডাবল ক্ৰচি কমাই আহিব এটা ডাবল ক্ৰচি এটা চেইন এটা ডাবল ক্ৰচি এনেকৈ কৰিব পাৰিব ঠিক আছে সো এনেকৈ মই কমপ্লিট কৰোঁ নেক্সট ৰ'টো কৰি দেখাই আছোঁ আপোনালোকক এইটো ৰ' কমপ্লিট হৈ গ'ল চাওক 1 2 3 4 5 6 নম্বৰ ৰ' কমপ্লিট হৈ গ'ল আৰু লাষ্টৰখিনি ইয়াতে অলপ ডিফাৰেণ্ট হ'ব এইটো চাওক লাষ্টৰ যেহেতুকে মই প্ৰতিটো চেইনতে এটা ডাবল ক্ৰচি গাঁঠিছিলোঁ এয়া দেখিব পাৰিছে প্ৰতিটো চেইনতে মই এটা ডাবল ক্ৰচি গাঁঠিছিলোঁ আৰু মাজৰ চেইন স্পেচটোত দুটা ডাবল ক্ৰচি আৰু এটা চেইন লগাইছিলোঁ আৰু একদম লাষ্টৰ আৰু একদম ফাৰ্ষ্টৰ যিটো চেইন আছিলে সেইটোত মই ডাবল ক্ৰচি গঁঠা নাছিলোঁ আৰু তেনেদৰে একদম লাষ্টৰ চেইনটোতো মই ডাবল ক্ৰচি নাগাঠো আৰু তাৰে ওচৰৰটোত মই এই লাষ্টখিনি জইন কৰি দিম চাই থাকিব এয়া জইন কৰি দিলোঁ এয়া পেটাৰ্ণ ৰেডি ধুনীয়া খুব সুন্দৰ পেটাৰ্ণ চাওক প্ৰথমখিনি যিমান আছিলে খুব ধুনীয়া এটা পেটাৰ্ণ হৈ গৈছে এতিয়া চাওক প্ৰথম যিমানখিনি লৈছিলোঁ আমি কিমানটা চেইন লৈছিলোঁ টোটেল আমি 20টা 20 চেইন লৈছিলোঁ কিন্তু ইয়াতে 20টাতকৈ বহুত বেছি ওলাব মই যদি হিচাপ কৰি চাওঁ 1 2 3 4 5 5টা চেইন ইফালে আছে এটা চেইন ইয়াতে আছে 6টা আৰু 5টা চেইন ইফালে মানে এটাত 11টাকৈ আছে 11টা ইয়াতে 11টা ইয়াতে 11টা ইয়াতে 11টা ইয়াতে 11 টোটেল কিমান হ'ব 1 2 3 4 5 চেইন হৈছে 20টাৰ পৰা 55 চেইন বাঢ়িছে গতিকে এনেকৈ আপুনি ফ্ৰক শ্ৰাগ বা ছুৱেটাৰ গাঁঠিব পাৰিব লগতে স্কাৰ্টো আপুনি বনাব পাৰিব